রাজ্যজুড়ি গান্ধী জয়ন্তীর বর্ণাঢ্য কার্যসূচী 155 সংখ্যক জন্মজয়ন্তীত বাপুজীক স্মরণ রাজ্যবাসীৰ। আৰু আমি কোকৰাঝাৰৰ পৰিৱেশ আপোনালোককে দেখুৱাইছো। আজি গান্ধী জয়ন্তী উপলক্ষে বিভিন্ন কার্যসূচী গ্রহণ করা হয়েছে আর এক কোকৰাঝাৰৰ পৰা আমি পৰিৱেশ আপোনালোককে দেখুৱাইছো, শ্রদ্ধাঞ্জলি জ্ঞাপন করা হয়েছে। Gandhi Jayanti is celebrated today on the 2nd October each year to mark Mahatma Gandhi's birth anniversary. Recognized globally as the International Day of Nonviolence, it honors his role in India's independence movement and his teachings of nonviolence and peace. আমি দৃশ্য দেখুৱাইছো বিভিন্ন প্ৰান্তৰ দৰে কোকৰাঝাৰতো গান্ধী জয়ন্তী উপলক্ষে বৰ্ণাঢ্য কাৰ্যসূচী আয়োজন কৰা হৈছে, গান্ধীজীক স্মৰণ কৰা হৈছে, শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰা হৈছে।